নমস্কাৰ মই পৰাগজ্যোতি ফুকন। এবাৰ প্ৰমীলা ৰাণী ব্ৰহ্মক কলা পতাকা দেখুওৱা হৈছে আৰু আছুৱে এবাৰ কলা পতাকা দেখুৱাইছে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মক। তামোলপুৰত আছুৱে দেখুৱালে কলা পতাকা। আমি জনাইছো মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মক কলা পতাকা প্ৰদৰ্শন তামোলপুৰত। মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মক কলা পতাকা দেখুওৱা হৈছে আৰু তামোলপুৰত আছুৱে প্ৰদৰ্শন কৰে মন্ত্ৰীগৰাকীক কলা পতাকা। তামোলপুৰ আৰু লাওপাৰা শাখা ছাত্ৰ সন্থাই সাব্যস্ত কৰিলে কলা পতাকা দেখুৱাই প্ৰতিবাদ আৰু নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে প্ৰতিবাদ কৰিবলৈ গৈ কলা পতাকা প্ৰদৰ্শন কৰিলে আছুৱে। তামোলপুৰ নাগৰিজুলিত বৈঠকত উপস্থিত আছিল মন্ত্ৰীগৰাকী আৰু তামোলপুৰৰ লাওপাৰা চকত আছুৱে দেখুৱালে কলা পতাকা। আমি দৃশ্যাংশ দেখুৱাম তামিলৰ দৰ্শকসকলক। আৰু এনেধৰণে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ কন্ধৰ সন্মুখত এনেধৰণে কলা পতাকা প্ৰদৰ্শন কৰিলে আছুৱে। মহকুমাৰ নাগৰিজুলিত অসমৰ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম ডাঙৰীয়া এক অনুষ্ঠান আছিলে আৰু এই অনুষ্ঠানত আহোঁতে আমি তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাই আমি কলা পতাকা প্ৰদৰ্শন কৰিছোঁ। এটা কথা স্পষ্ট, যেতিয়ালৈকে কা বাতিল নহয় অসম চৰকাৰৰ কোনো মন্ত্ৰী বিধায়ক যদি তামোলপুৰত যদি প্ৰৱেশ কৰে প্ৰতিগৰাকী মন্ত্ৰী বিধায়কক আমি ইয়াৰ উচিত প্ৰত্যুত্তৰ দিম। আমি কোনো কাৰণতে কা মানি নলওঁ যেতিয়ালৈকে আমাৰ এই দাবী পূৰণ নহয়। আৰু এটা কথা ঠিক, আমি ইতিমধ্যে উচ্চতম ন্যায়ালয়ত আমাৰ এই ক্ষেত্ৰত আইনযুঁজ চলি আছে, আইনযুঁজো চলিব আৰু ৰাজপথৰ আন্দোলনো চলিব। এটা কথা ঠিক, আমি কোনো মন্ত্ৰী বিধায়ক ইয়াত আমি তামোলপুৰ প্ৰৱেশ কৰিলে শান্তিত থাকিব নিদিওঁ, এই কথা স্পষ্ট।